আজির কবিতার শিরোনাম সৰিয়হ ফুলিছে। কি ফুলিছে বতাহত ইমান খদমদম প্ৰেমিক মৌ, মাটিত হালধীয়া সাগৰ ফুলিছে, বুজাই বহাই নিয়ৰত তিতা ৰাতি। এয়া প্ৰেম নে বিষাদ, পলস নে নিনাদ, বাৰিষাৰ উচুপনিবোৰ, বানৰ বিভীষিকাবোৰ পাহৰি আগবাঢ়ে নদীৰ দুটি পাৰ। হালধীয়াৰ প্ৰেমত হাবু দাবু খাই শৰতৰ কাঁচিজোন আঠাৱনি পানীত পিছলি পৰে। মসৃণ বাটত থাকে জানো প্ৰেমৰ মাদক, ভেকুৰী চাপৰিত সৰিয়হ ফুলিছে। এনেকুৱা লাগিছে যেন তোমাৰ হালধীয়া চাদৰখন শীত ৰ'দত উমলিছে, স্বপ্নালী বতাহত হালিছে জালিছে। মই ক'ব নোৱাৰাকৈ হালধীয়াৰ প্ৰেমত পৰিছোঁ। সুদূৰ প্ৰসাৰিত তৈলচিত্ৰ এখন সাগৰ স্পন্দিত বুকুত আঁকিছোঁ। বেলি পৰো পৰো ব'লা মৌলৈ বাহলৈ উভতোঁ।